Tabii Hypefence bir amar ve silmur boğut. Mane yani korunan hediye haro koruma bu lina var iba. Korunan ama matto da gömeye başe. Mane yani Allah sor di dayı bu esas sor di zor kiman o geyana yani. To Allah fal fal do yapray. Kali yani boğut duye sil. To azi Allah fal fal iso. To hey bey mo episo. Soliye se ki zaman yani ay. Puja soliye se puja. Mono kapuza mono kapuza. Mono kapuza solita ase ase solia. Paltu budu bu. Budu da paltu. To tam, mono kapuza spokin tu. Maza oitia. Maza oitia. Zamrati. Goduli. Zam goduli. Goduli zabar babi. Ki gori bala gezana e. আপোনালোক অলপ টাইম এনে গৈ থাকক, তাৰপিছত গধূলি একেলগে গুচি যাম। চৰি আপোনালোকে কাপোৰ চাপোৰ পিন্ধিলে মোৰ লগত কাপোৰ চাপোৰ পিন্ধি লওক, একেলগে যাম আমি মনৰ কাপোৰ চাব। আৰু ক'ত যাম জানে নাই, গেৰুৱাত যাম, মানে গেৰুৱা দধিৰ তহিতফালে যাম মনৰ কাপোৰ চাব। দে যাওঁ দিয়ক, এতিয়াতে নাযাওঁ দিয়ক, গধূলিকৈ যাওঁ। আপোনালোকে ৰখি লওক গধূলিলৈ, গধূলি হলে ডাইৰেক্ট লগ পাম। গধূলি হৈ যা, গধূলি হৈ যা, গধূলি হৈ যা। যাব যাই আছো আমাৰ গেৰুৱাৰ মনসা পূজা। তো তেতিয়াহ'লে বেছি দেৰি কৰি নাথাকো, তো ব'লক। বহুত ৰাতি হৈছে, তো ৰাতি কৰি যাই আছো। অলপ পইচালিটি অলপ বেয়া পাব পাৰে, তথাপিও একো নাই, তথাপিও যাই আছো। তো আৰু কি আৰু ব'লক। তো যাই আছো খোজকাঢ়ি খোজকাঢ়ি, ৰাতি এই ৰাতি খোজকাঢ়ি খোজকাঢ়ি যাই আছো। কি বাৰু দেখাম আহি থাকক আপোনালোকে একেলগে, আহি থাকক, আহি থাকক। ৰাতি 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 যশ আহি থাকক। এই দেখা পাই সদায় মই চাইকেল লৈ যাওঁ, সেইবাবে আজি সকলোৱে খোজকাঢ়ি যাই আছোঁ। এইবাবে সকলোবিলাক আছে ক'লোঁ আজি খোজকাঢ়িয়ে যাওঁ, খোজকাঢ়ি যাওঁ, আপোনালোকক দেখাই দিওঁ। সদায়নো কি চাইকেলখন চলাই থাকিম, তো সেইবাবে খোজকাঢ়ি খোজকাঢ়ি যাই আছোঁ। হে যাম যাম দেখোন বহুত, এইবিলাক খোৱা যাম নহয়, গাড়ী যাম, খোৱা যাম বুলি নাহিব, এইবিলাক যাম, ট্ৰেফিক যাম, ট্ৰেফিক যাম, জামৰ মাজে মাজে যাব লাগিব। মানুহ আৰু কিমান দেখা পাওঁ, ঠিক নাই মানুহ, চাই থাকক চাই থাকক। আপোনালোকে গুচি নাযাব ভিডিঅ'টো এৰি, একো বুজি নাপাব, বেয়া লাগিব, গুচি নাযাব, চাই থাকক ভিডিঅ'টোত কি হ'ব গম পাই থাকিব, নাক ভাঙা ভাঙি হৈ যাব ভিডিঅ'ত, চাই থাকক। যাম জামৰ মাজত যে কৰি আছোঁ ভিডিঅ', এটা লাইক কৰি দিয়ক, ইমান জামত দেখিছেনে ভিডিঅ' কৰি আছোঁ, লাইক তো বানতা এক কর দিজিয়ে, এক লাইক, ছোটা সা লাইক। তো চাওক ইমান জামৰ মাজত আহি পালোঁ, চাওক এইবিলাক মোবাইলে ওলাব পাৰা নাই, চাওক আৰু এয়া মন্দিৰ আহি পালোঁ, এইটো চাওক ইয়াতে আছে মানুহ অলপমান, সেইখিনি মুকলি পাইছোঁ, সেইবাবে মোবাইলটো ওলাই কিনে চাওক আৰু, চাই থাকক চাই থাকক, গুচি নাযাব, বেয়া লাগিব, একেলগে চাই থাকক। ইয়াতে আছে মোবাইলটোৱে ওলাব পৰা নাই, ইমান মানুহ মানে বহুত মানুহ হৈ গৈছে, সেইবাবে ভিডিঅ' কৰিব পৰা নাই, স্পেচে নাই মোবাইলটো ওলাবৰ বাবে। চ' একো নাই, যি পাৰোঁ আপোনালোকক দেখাই দেখিম, মানে এই মানুহ চাওক না, এখন দি অলপমান খালী জেগা পাইছোঁ, তাকো আন্ধাৰ, তো ইয়াতে কৰি আছোঁ, উপায় নাই, কি কৰিম দেখাব পৰা নাই, স্পেচে নাই, পাৰাখিনি দেখাই দিম। বহুত মানুহ হৈছে, ভাবিব নোৱাৰা মানুহ হৈছে, মই ভবাই নাছিলোঁ যে ইমান মানুহ হ'ব কৰোণাৰ সময়তো, একো নাই হৈছেতো, তো ইমান মানুহ ওলাবই পৰা নাই, মানে কথা কম কি, মোবাইলে ওলাব পৰা নাই, চাই থাকক। তো পূজাত আহিছিলোঁ, ভালদৰে দেখাবই নোৱাৰিলোঁ, এই কাজিয়া পূজাত বহুত, তো সেইবাবে চাই থাকক, যি পাৰোঁ দেখাই আছোঁ, মানে বহুত ডাঙৰ কাজিয়া লাগি আছে।
এইখন পূজা এইবাৰ যাই আছোঁ, মানে বেলেগ এখন পূজা মানে যাই আছোঁ। এতিয়া ওচৰতে আৰু এখন আছে, মানে এইখন চালোঁ, মানে আৰু এখন ওচৰত আছে, তো এইখন চাওক। তো এতিয়া এইখন চাব আহিছোঁ, এইখন চাই লওক। মানুহ এইখনতো মানুহ চেম, দুখনতে সমান। এইখনতো সোমাব জাগা নাই, সেইখনতো সোমাব জাগা নাই। চাওক, হাত দাঙি দাঙি ভিডিঅ' কৰি আছোঁ। চাওক চাওক চাওক, মুস্কিল না মুমকিন যে চি কৈ বেছি স্নেহী, কুচ ইস তৰহ কা দেখনে কো মিলতা হে, মনসা পূজা কা নাচৰা। গোটেই মানুহে এনেকৈ যায়, সচি গুৰিকি যাব খোজে। চালা ভৰিত বাৰটামান খোজ পৰিছে, ইমানেই সচে বাই। তো এতিয়া সকলোবিলাক হ'ল, খোজ চোজ খালোঁ, ভৰিৰে গুৰিকিলে এইবিলাক খালোঁ। এতিয়া ভাল বস্তু খাওঁ, ভাল বস্তু মানে জিলপি খাওঁ আৰু লৈ যাওঁ। তো জিলপি আৰু খাই দিওঁ না কি, মনসা পূজা চাব হৈছে, যদি জিলপি নাখাওঁ কেনেকুৱা কথা হ'ব? জিলাপি খোৱাটো ভাল নে বেয়া মই নাজানো, কিন্তু খাব লাগিবই। মনসা পূজা চাব আহিছোঁ আৰু জিলাপি নাখাম, পেৰি দিম জিলাপি। চাওক এইবিলাক গোটেই মোৰে জিলাপি, এইবিলাক ময়ে খাম। দিয়ক জিলাপি লৈ যাওঁ, দিয়ক যাওঁ যাওঁ যাওঁ, এইবিলাক ময়ে খাওঁ সকলোকে। তো আহি পালোঁ দিয়ক, মানে এতিয়া আহি পোৱা নাই, তো কালি ৰাতি আহিলোঁ। মানে কি হ'ল, মই এতিয়া ভালদৰে কম শুনক, বহি লওঁ ৰ'ব। তো শুনক, মানে ঘটনাটো কেনেকুৱা ধৰণৰ, পূজা চাব গ'লোঁ, ভবা নাছিলোঁ যে ইমান মানুহ হ'ব বুলি। মানে ভাবিছিলোঁ হ'ব হ'ব, কিমান যে ইমান হ'ব মই ভবাই নাছিলোঁ, আপোনালোকে দেখিলেই ভিডিঅ'টোত, কিন্তু যে ইমান মানুহ হ'ব ভবা নাছিলোঁ। তাৰপিছত কৰোণাৰ সময়তো, মানে কৰোণা গোটেই হৈ গৈছে, দেখি ভাল লাগিছে। কৰোণা এনেকৈ নোহোৱা হৈছে, অহ কৰোণা থাকিব নালাগে আৰু, সেইবিলাক বাদ দিছোঁ, সেইবিলাক কথা পাতিব হোৱা নাই। তো ৰাতি যিহেতু তাৰপিছত সেই গ'ল বহুত মানুহ, তাৰপিছত মোবাইল ওলাবই জাগা নাই। আৰু কি ক'ম, মোবাইলটো ওলাই কিনে ভিডিঅ' কৰিবৰ বাবে জাগা নাই। তথাপিও যি পালোঁ আপোনালোকক দেখালোঁ, কেনে পালে এইখিনি আপোনালোকে কমেণ্টত জনাব। এতিয়াতো ক'ব নোৱাৰে, কমেণ্টত ক'ব পাৰিব, কমেণ্টত কৈ দিব। এতিয়া ইমান দেৰি হোৱা নাই, ভিডিঅ' চাই থাকক বা কৰি দিয়ক, চাই চাই কৰি দিয়ক, কমেণ্টটো বেছি ডাঙৰ কথা নহয়, কৰি দিয়ক। তাৰপিছত কিবাকে কষ্ট কৰি কৰিলোঁ, তাৰপিছত কৰি থাকোঁতে লাগিল এখন কাজিয়া, বঢ়িয়া বাবা বাবা, এই ভালটো নহয় সঁচাকৈ। তাৰপিছত কি হ'ল, এখন লাগি গ'ল কাজিয়া, কিহৰ কাৰণে কি কাৰণে কিবা কিবি এইবিলাক আৰু মই ভালদৰে খুচৰিব নাযাওঁ, ক'ব নুখোজোঁ, এইবিলাক এইবিলাক বাদ দিছোঁ। কিন্তু লাগিল এখন কাজিয়া, কাজিয়াখন বহুত ডাঙৰকৈ লাগিল, যে ৰাস্তাই ব্লক হৈ গ'ল। এখন কাজিয়াৰ কাৰণে ৰাস্তাই ব্লক হৈ গ'ল, অহা যোৱা কৰিব নোৱাৰা হৈ গ'ল। তাৰপিছত কি হ'ল জানে, হাতখন পকেটত দিবই জাগা নহয়, মানে খুন্দা খুন্দি সেনেকুৱা ক'ত মোবাইললৈ ভিডিঅ' বনাম আৰু। তো আৰু তাৰপিছত কাজিয়া কিবাকে শেষ হ'ল, কি পাৰ আপোনালোকক দেখালোঁ। তো চলি ভিডিঅ'টো ভিডিঅ'টো এতিয়া এতিয়া শেষ কৰিম। তো ভিডিঅ' পাব আপোনালোকে, আৰু এটা পাব, এইটো যদি সিমান এটা ভাল নাপালে তো একো নাই, আহি আছে ধামাকা মনসা পূজা। তো এইবাৰ হয়তো এইটো ভিডিঅ'ৰে নেক্সটতে মই যাম বা আমি সকলোৱে গুচি যাম পচৰীয়া। তো নেক্সট ভিডিঅ'ত আপোনালোকে ডাইৰেক্ট পচৰীয়াক দেখা পাব। তো এইটো শেষ হোৱাৰ পিছত বা কালি, তো আজি আপোনালোকে এইটো ভিডিঅ' চাই আছে, তো কালি ডাইৰেক্ট পচৰীয়াৰ ভিডিঅ'টো পাই যাব, মানে পচৰীয়াত চাম। তো ইয়াতে যি পালোঁ দেখালোঁ, পচৰীয়াৰ দিনতে যাম। ইয়াতে ৰাতি হ'ল বাবে অলপমান হেৰি হ'ল, মোৰ মোবাইলটো কম দামী মোবাইল, কি কৰিম, কম দামী মোবাইল চলাই আছোঁ বহুত দিন আৰু, বহুত হেং চেং মাৰে, সেইবিলাকৰ পিছত গম পাব, সেইবাবে এনেকুৱা হৈছে। তো নেক্সট ভিডিঅ' পচৰীয়াত লগ পাব। তো আজি ভিডিঅ'টো এইখিনিতে সামৰি মাৰোঁ, তৰিওটো ভাল লাগে লাইক কৰক, যদি নতুন সাবস্ক্রাইব কৰক, লগ পাম এটা নতুন ভিডিঅ' সৈতে। আজিলৈ বাই, জয় আই।